2016 চনত স্বীকৃতিপ্ৰাপ্ত মৰাণ জিলা ক্ৰীড়াসন্থাৰ এ ডিভিজন বি ডিভিজন আৰু ইণ্টাৰস্কুল ফুটবল আজি প্ৰায় 15 বছৰ ধৰি 15 বছৰ কম হ'ব অনুষ্ঠিত কৰি আহিছে আৰু এইবাৰ বি ডিভিজন লীগখন আমি আজি 14 তাৰিখৰ পৰা আৰম্ভ কৰিছোঁ। আজি খেলত অংশগ্ৰহণ কৰিছে বনবাৰী টি ষ্টেট ফুটবল ক্লাব আৰু হজুৱা জ্ঞানজ্যোতি ফুটবল ক্লাব। আৰু আমি সকলো দৰ্শকক অনুৰোধ জনাইছোঁ যাতে খেলখন আহি চাই আমাক উৎসাহিত কৰে। এয়া হ'ল অভিনন্দন আৰু কৃতজ্ঞতা জনাইছোঁ ইয়াত উপস্থিত থকা দুই দলৰ খেলুৱৈ আৰু কৰ্মকৰ্তাসকল, বিভিন্ন ঠাইৰ পৰা অহা দৰ্শকসকল, সকলোকে মৰাণ জিলা ক্ৰীড়া সন্থাৰ তৰফৰ পৰা আন্তৰিক ক্ৰীড়াসুলভ অভিনন্দন জনাইছোঁ। মৰাণ জিলা ক্ৰীড়া সন্থা 2016 চনত স্থাপিত হৈছিল। AFA আসাম ফুটবল এছ'চিয়েশ্যনৰ আমি এপ্লিকেশ্যন 2016 চনত পাইছোঁ আৰু এই 2016 চনত পোৱাৰ আগতেই আমি AFA যিটো AFA অল ইণ্ডিয়া ফুটবল ফেডাৰেশ্যনৰ আণ্ডাৰত AFA জিলা ৰাজ্যিক সংস্থাসমূহে এখন জিলাক ফুটবলত বা বিভিন্ন খেলত স্বীকৃতি দিবলৈ হ'লে গত তাৰমানে তাৰ আগৰ কেইবাবছৰৰো পাৰফৰ্মেঞ্চ অৰ্থাৎ কি কিখিনি কৰিলে সেইখিনি বিচাৰে আৰু সেই ক্ষেত্ৰত আমি আগতীয়াকৈ জিলা পৰ্যায় ৰাজ্যিক পৰ্যায় আৰু উত্তৰ পূৰ্বাঞ্চল ভিত্তিত আমি বহুতো খেল অনুষ্ঠিত কৰিছিলোঁ। বহুতো হাত প্ৰতিঘাত বহুতো কষ্টৰ মাজেৰে মৰাণ জিলা ক্ৰীড়া সন্থাই স্বীকৃতি পালে। এনেই জিলা এখন ফুটবল জিলা বা যিকোনো খেলৰ জিলা স্বীকৃতি নিদিয়ে আৰু আমি জিলা স্বীকৃতি পোৱাৰ পিছত পৰ্যায়ক্ৰমে বি ডিভিজন এ ডিভিজন আন্তঃ স্কুল ফুটবল এই আটাইবিলাক খেল অনুষ্ঠিত কৰি আহিছোঁ। বি ডিভিজনৰ প্ৰতি বছৰেই যিটো দল চেম্পিয়ন হয় সেই চেম্পিয়ন দলটিয়ে এ ডিভিজন খেলিবলৈ যোগ্যতা অৰ্জন কৰে আৰু এ ডিভিজনত যিটো চেম্পিয়ন হয় সেইটোৱে মৰাণ জিলা দলক প্ৰতিনিধিত্ব কৰি আসাম ক্লাব ফুটবল চেম্পিয়নশ্বিপত অংশগ্ৰহণ কৰিবলৈ সুবিধা পায় আৰু তেনেধৰণেই ওপৰলৈ গৈ গৈ প্ৰমোশ্যন পাই পাই গৈ থাকে। মই আশা কৰিম ইয়াত অংশগ্ৰহণ কৰা প্ৰতিটো দলেই যাতে ভাল পাৰফৰ্মেঞ্চ দেখুৱাই তেওঁলোকে পৰৱৰ্তী পৰ্যায়লৈ উন্নীত হ'বলৈ চেষ্টা কৰিব। আৰু এটা কথা ক'ব বিচাৰিছোঁ, ইয়াত এ ডিভিজনত অংশগ্ৰহণ কৰা কোনো খেলুৱৈ ইয়াত অংশগ্ৰহণ কৰিব নোৱাৰিব আৰু বেলেগ জিলাৰ কোনোবা ক্লাবত যদি কোনোবা খেলা প্লেয়াৰ আছে আজি হয়তো খেলি যাব পাৰে আমি আমাৰ অজ্ঞাতে, কিন্তু কেনেবাকৈ যদি আমি জানো তেতিয়াহ'লে সেই প্লেয়াৰজনক ন্যূনতম 3 বছৰ আৰু ক্লাবটোকো আমি এই প্ৰতিযোগিতাত কোনো জিলাত অংশগ্ৰহণ কৰিবলৈ নিদিয়ে। সেই গতিকে মই অকল খেলুৱৈসকলক নহয় কৰ্মকৰ্তাসকলক কৈছোঁ আপোনালোকে জিকিবই লাগিব বুলি বেলেগ জিলাৰ খেলুৱৈ আনি যাতে অংশগ্ৰহণ নকৰে। নীতি নিয়মৰ মাজে আমি যিখিনি আপোনালোকক দিছোঁ কাগজ পত্ৰৰ লগত সেইখিনি গোটেইখিনি মানি চলিব বুলি আশা ৰাখিছোঁ। আৰু যিমানে আপোনালোকে কিছুমান উৰা বাতৰি শুনিব হয়তো যে এনেকুৱা কৰিলে এনেকুৱা হয় বা য'ত গৈ খেলিব পাৰে সেইবিলাক কেতিয়াও নাভাবিব, মানে আপোনালোকে কেতিয়াও সেইবিলাক মানি নল'ব। আমাৰ সম্পাদক আছে, সভাপতি আছে, বিভাগীয় সম্পাদক আছে, আহি আমাৰ লগত আলোচনা কৰিব, আপোনালোকক আমি যেনেধৰণে লাগে সকলো প্ৰকাৰৰ সহায় কৰিবৰ কাৰণে প্ৰস্তুত আছোঁ। শেষত মই দুয়োটি দললৈ আন্তৰিক শুভেচ্ছা জনাইছোঁ। আৰু এটা কথা ক'ব বিচাৰিছোঁ, প্ৰতিটো গ্ৰুপত 12টা দলে অংশগ্ৰহণ কৰিছে, প্ৰতিটো গ্ৰুপত 3টাকৈ আছে, প্ৰত্যেকেই 2খনকৈ খেল খেলিব লাগিব আৰু প্ৰতিটো গ্ৰুপৰ পৰা 2টাকৈ দল কোৱাৰ্টাৰ ফাইনেল, 4টা গ্ৰুপৰ পৰা 2টাকৈ দল 8টা নকআউট বেচিছলৈ উন্নীত হ'ব। গতিকে এইখিনি কথাকে ক'লোঁ আৰু যদি কিবা জানিব লগা থাকে পৰৱৰ্তী সময়ত আমাৰ লগত যোগাযোগ কৰিলে সকলোখিনি জানিব পাৰিব। আপোনালোকৰ সহায় সহযোগিতা আমি সদায় বিচাৰোঁ, আমিও আপোনালোকৰ লগত আছোঁ, আপোনালোকেও আমাৰ লগত থাকিব, সেইখিনিয়ে কথা। পুনৰবাৰ মই দুয়োটি দললৈ আন্তৰিক শুভেচ্ছা জনাই মই চমু দুষাৰ সামৰিছোঁ।